Namaskar, Saisa E News and Eta Bihe Kobor Hote, Studio Moira Zostri. Etia Repora Rastar Kaho Takibo Nwaribo Mondir Moji Totaba Kunu Dormio Onustan Kinto Kyo. Saw Hok E Hondor Potek Bihe Kobor. Aretia Repora Raspotor Kaho Takibo Nwaribo Kunu Dormio Onustan. Thanantorito koribo lagibo raspothor kahor para mandir mazdi tathaba kunu dharmya anusthan. Aru pothor kahor bedakhol kori thoka khokolu dharma anusthan atorwar nirdek dise jogi sarkare. Uttar Pradesh sarkar aur griha bibhagor gurutwapurna nirdekhona je khokolu gurutwapurna nirdekhona jari korise. Hokolu zilar zila dondari holoi. Aru usso nyalayor nirdekhor pisote hostom hoise UP sarkar punor janaiso ei muhurtot. Thakibo nwaribo rastar kakhot kunu dharmiyo onusthan. Aru dharmik onusthan somuhor logot jorito byaktire alochona kori sthanantor kora hobo dharmanusthan somuh. Aru sthanantor nokorile dharmiyo onusthan othoba mandir masjid somuh bhangi pelwaro nirdek jari korise Uttar Pradesh sarkare. এই মুহূর্তত জনায়েছো রাস্তার কাষত এতিয়াৰ পৰা বন্ধ ধৰ্মীয় অনুষ্ঠান রাস্তার কাষত অথবা পদপথত থাকিব নোৱাৰিব ধৰ্মীয় অনুষ্ঠান স্থানান্তৰিত কৰিব লাগিব ৰাজপথৰ কাষৰ পৰা মন্দিৰ মসজিদ পথৰ কাষত বেদখল কৰি থকা সকলো ধৰ্মানুষ্ঠান আঁতৰোৱাৰ নিৰ্দেশ যোগী চৰকাৰৰ আৰু উত্তৰ প্ৰদেশ চৰকাৰৰ গৃহ বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি সকলো জিলাৰ জিলা দণ্ডাধীশলৈ আৰু উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতে হস্তম হৈছে উত্তৰ প্ৰদেশ চৰকাৰ আৰু ধাৰ্মিক অনুষ্ঠানসমূহৰ লগত জড়িত ব্যক্তিৰে আলোচনা কৰি স্থানান্তৰ কৰা হ'ব ধৰ্মানুষ্ঠানসমূহ স্থানান্তৰ নকৰিলে মন্দিৰ মসজিদ ভাঙি পেলোৱাৰ নিৰ্দেশ জাৰি কৰিছে উত্তৰ প্ৰদেশ চৰকাৰৰ এই মুহূৰ্তত জনায়েছো এটা বিশেষ খবৰ এতিয়াৰে পৰা ৰাস্তাৰ কাষত থাকিব নোৱাৰিব কোনো ধৰ্মীয় অনুষ্ঠান অথবা মন্দিৰ অথবা মসজিদ যদিহে ৰাস্তাৰ কাষত কোনো ধৰ্মীয় অনুষ্ঠান আছে তেনেহলে এই ধৰ্মীয় অনুষ্ঠান হ'ব সেই ঠাইৰ পৰা অৰ্থাৎ ৰাস্তাৰ কাষৰ পৰা স্থানান্তৰিত কৰি বেলেগ ঠাইলৈ নিয়াৰ ব্যৱস্থা কৰা হ'ব আৰু যদিহে এই নিৰ্দেশ নামানে তেনেহলে এই মন্দিৰ মসজিদ অথবা ধৰ্মীয় অনুষ্ঠানসমূহ ভাঙি পেলোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে নিৰ্দেশ জাৰি কৰিছে উত্তৰ প্ৰদেশ অৰ্থাৎ যোগী আদিত্যনাথৰ চৰকাৰে আৰু উত্তৰ প্ৰদেশ চৰকাৰৰ গৃহ বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা সকলো জিলাৰ জিলা দণ্ডাধীশলৈ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে এতিয়া হস্তম হৈছে ইউপি চৰকাৰ আৰু ধাৰ্মিক অনুষ্ঠানসমূহৰ লগত জড়িত ব্যক্তিৰে আলোচনা কৰি স্থানান্তৰ কৰা হ'ব ধৰ্মানুষ্ঠানসমূহ আৰু স্থানান্তৰ নকৰিলে মন্দিৰ মসজিদ ভাঙি পেলোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে পুনৰ জনায়েছো ৰাজপথৰ কাষত থাকিব নোৱাৰিব ধৰ্মীয় অনুষ্ঠান স্থানান্তৰিত কৰিব লাগিব ৰাজপথৰ কাষৰ পৰা মন্দিৰ মসজিদ অথবা ধৰ্মীয় অনুষ্ঠানসমূহ আৰু পথৰ কাষত বেদখল কৰি থকা সকলো ধৰ্মানুষ্ঠান আঁতৰোৱাৰ নিৰ্দেশ যোগী চৰকাৰৰ উত্তৰ প্ৰদেশ চৰকাৰৰ গৃহ বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা সকলো জিলাৰ জিলা দণ্ডাধীশলৈ আৰু উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতে এতিয়া হস্তম হৈ পৰিছে উত্তৰ প্ৰদেশ চৰকাৰ আৰু ধাৰ্মিক অনুষ্ঠানসমূহৰ লগত জড়িত ব্যক্তিৰ সৈতে আলোচনা কৰি স্থানান্তৰ কৰা হ'ব ধৰ্মীয় অনুষ্ঠানসমূহৰ স্থানান্তৰ নকৰিলে মন্দিৰ মসজিদ ভাঙি পেলোৱাৰ নিৰ্দেশ জাৰি কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে আৰু এয়া যদি ৰোধ নকৰে তেনেহলে ন্যায়ালয়ক অৱমাননা কৰা হ'ব বুলিও মন্তব্য কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে আৰু এতিয়াৰ পৰা ৰাস্তাৰ কাষত বন্ধ হ'ব ধৰ্মীয় অনুষ্ঠানসমূহ